নমস্কাৰ বন্ধুসকল, মই ভাস্কৰ শৰ্মা। সকলোকে মোৰ চেনেল ভাস্কৰ ব্লগ এণ্ড টেকন'লজি চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে। আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে আমি আজি ক্রিয়েটিভ কমন লাইচেন্স আৰু ষ্টেণ্ডাৰ্ড লাইচেন্স কি এই দুটা বিষয়ে আমি জানিম। কাৰণ ধৰক যিসকল নতুন ইউটিউবাৰ তেওঁলোক বহুতেই নাজানে আৰু বহুতেই মোক কুৱেশ্যন কৰি সুধি আছে যে ক্রিয়েটিভ কমন লাইচেন্স মানে কি, এই লাইচেন্সটো ইউজ কৰিলে কি আমাৰ কপিৰাইট আহিব পাৰে নেকি, এনেকুৱা বিভিন্ন ধৰণৰ কুৱেশ্যন মোক সুধি থাকে। গতিকে সেয়ে মই ভাবিলোঁ এটা ভিডিঅ' বনাই আপোনালোকলৈ মই আগবঢ়াওঁ বুলি। গতিকে আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে সম্পূৰ্ণ ডিটেইলছ আজি মই আপোনালোকৰ লগত আলোচনা কৰিম। চেনেলটোত যদি কোনোবা নতুন, প্লিজ ছাবস্ক্ৰাইব দ্য চেনেল, প্ৰেছ দ্য বেল আইকন আৰু সকলোৱে স্কিপ নকৰি ভিডিঅ'টো শেষলৈকে চাব। আৰু লগতে এটা কথা জনাওঁ যে আপোনালোকে যদি মোক এতিয়ালৈ ইনষ্টাগ্ৰাম আৰু ফেচবুকত ফ'ল' কৰা নাই, তেতিয়াহ'লে মই লিংকটো ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে মোক ফ'ল' কৰি ল'ব। গতিকে আহকচোন বন্ধুসকল, আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া চাব, ইয়াতে ধৰক ইউটিউবত দুটা লাইচেন্স আছে। আপোনালোকে যেতিয়া ভিডিঅ' এটা আপলোড কৰে তেতিয়াহ'লে আপোনালোকে দেখিব, মই আপোনালোকক বাৰু পিছত মই দেখুৱাম কেনেকৈ চেক কৰিব লাগে। দুই ধৰণৰ লাইচেন্স আছে, এটা আছে ষ্টেণ্ডাৰ্ড লাইচেন্স আৰু এটা ক্রিয়েটিভ কমন লাইচেন্স। এতিয়া যদি আপোনালোকে ষ্টেণ্ডাৰ্ড লাইচেন্সটো কি, এইটো হৈছে আপোনালোকৰ ধৰক কপিৰাইট প্ৰটেক্টেড, মানে যিকোনো মানুহে মানে ধৰক আপোনালোকৰ ভিডিঅ'টো ধৰক শ্বেয়াৰ কৰিব নোৱাৰে, ঠিক আছে, বেলেগ ছ'চিয়েল মিডিয়াত নতুবা ইউটিউবত আপোনাৰ ভিডিঅ' মানে উইদাউট পাৰ্মিশ্যন আপোনালোকৰ শ্বেয়াৰ কৰিব নোৱাৰে। যদি কোনোবাই শ্বেয়াৰ কৰে তেতিয়াহ'লে তেওঁ মানে কপিৰাইট অহাৰ চান্স থাকে, কপিৰাইট ষ্ট্ৰাইক ক্লেইম অহাৰ চান্স থাকে। গতিকে এইটো হৈছে ষ্টেণ্ডাৰ্ড লাইচেন্স ইউটিউবৰ। আৰু কমন ক্রিয়েটিভটো হৈছে ধৰক যিটো যিজন অনাৰ হয়, ছাপোজ মই এটা ভিডিঅ' বনাইছোঁ, ভিডিঅ'টোৰ অনাৰ যদি মই হওঁ তেতিয়াহ'লে মই যদি আপোনালোকক পাৰ্মিশ্যন দিওঁ তেতিয়াহে মানুহে এইটো মানে শ্বেয়াৰ কৰিব পাৰে, তেওঁলোকৰ মানে কি ৰাইট থাকে এইটো ভিডিঅ'টো শ্বেয়াৰ কৰাৰ কাৰণে, ঠিক আছে, মানে এইটো ফ্ৰী ডিষ্ট্ৰিবিউশ্যনৰ কাৰণে হয় ক্রিয়েটিভ কমনটো। গতিকে ইয়াৰো ধৰক বিভিন্ন ধৰণৰ কিছুমান এট্ৰিবিউট আছে। মই এতিয়া আপোনালোকক এটা স্ক্ৰীণশ্বটৰ মাধ্যমেৰে মই ইয়াৰ এট্ৰিবিউটবিলাক কি কি আপোনালোকক মই বুজাম। গতিকে আহকচোন আমি এতিয়া স্ক্ৰীণশ্বটটোলৈ যাওঁ। বন্ধুসকল চাওক, এই স্ক্ৰীণশ্বটটো আপোনালোকে স্ক্ৰীণশ্বটটো এতিয়া আপোনালোকে মানে সকলোবোৰ দেখিছে। ইয়াতে যে লিখা আছে পাব্লিক ডমেইন, প্ৰথমতে চাব পাব্লিক ডমেইন বুলি লিখা আছে, তাৰ কাষত লিখা আছে কপি এণ্ড পাব্লিছ এট্ৰিবিউশ্যন ৰিকুৱাৰ্ড কমাৰ্চিয়েল ইউজ মডিফাই এণ্ড এডাপ্ট এণ্ড চেঞ্জ লাইচেন্স। ইয়াতে কিছুমান টিক মাৰ্ক চিন দিয়া আছে, আপোনালোকে হয়তো দেখুৱাব পাৰিছে। আৰু ইয়াৰ অৰ্থবিলাক কি একেবাৰে তলত লিখি দিয়া আছে, আপোনালোকে চাব। ইউ কেন ৰিডিষ্ট্ৰিবিউট কপি পাব্লিছ ডিছপ্লে এণ্ড কমাৰ্চিয়েল এটচেট্ৰা। পাব্লিক ডমেইন যিটো আছে চাওক, পাব্লিক ডমেইনটো আপোনালোকে ধৰক যদি কোনোবা যদি যিজন অনাৰ তেওঁ যদি আপোনাক ধৰক কমন ক্রিয়েটিভ লাইচেন্স মানে ইউজ কৰিব দিয়ে, পাব্লিকলি ইউজ কৰিব দিয়ে, তেতিয়াহ'লে আপোনালোকে পাব্লিক ডমেইন, যদি ইউটিউবৰ কথা কৈছোঁ মই, তেতিয়া আপোনালোকে এইটো পাব্লিছ কৰিব পাৰে, ঠিক আছে, তেখেতৰ ভিডিঅ' আপোনালোকে শ্বেয়াৰ কৰিব পাৰে। আৰু ইয়াত কোনো এট্ৰিবিউশ্যন দৰকাৰ নাই, মানে ধৰক তেওঁক মানে কোনো ধৰণৰ হেৰি দিয়া দৰকাৰ নাই, ক্ৰেডিট দিয়া দৰকাৰ নাই। আৰু কমাৰ্চিয়েল ইউজৰ কাৰণে এইটো ইউজ কৰিব পাৰে আপোনালোকে, কমাৰ্চিয়েল মানে ধৰক আপোনালোকে চেনেল ভিডিঅ'টো মনিটাইজ কৰিব পাৰে পিছত, আৰু আপোনালোকৰ ইচ্ছা অনুসৰি এইটো মডিফাই কৰিব পাৰে আৰু চেঞ্জ কৰিব পাৰে, এনেকুৱা মানে কৰিব পাৰে। এতিয়া ধৰক কিছুমান এট্ৰিবিউট আছে, এইবিলাক বিভিন্ন ধৰণৰ এট্ৰিবিউট আছে, তলত চাব চি চি বাই, চি চি বাই এছ এ, চি চি বাই এন ডি, চি চি বাই এন চি, চি চি বাই এন চি এছ এ, চি চি বাই এন চি এন ডি, এনেকুৱা বিভিন্ন ধৰণৰ এট্ৰিবিউট হয় এইবিলাক। সকলোবোৰ এট্ৰিবিউট কিন্তু ধৰক মানে কি পাব্লিকলি আপুনি ইউজ কৰিব নোৱাৰে, ইয়াৰে বিভিন্ন ধৰণৰ ক্ৰাইটেৰিয়া আছে। কিছুমান ধৰক আপোনালোকে ধৰক শ্বেয়াৰ কৰিব পাৰে যদিও সেইবিলাক নন কমাৰ্চিয়েল পাৰ্পাছৰ কাৰণে হয়। ইয়াতে সকলোবোৰ টিক মাৰ্ক দিয়া আছে, আপোনালোকে এবাৰ চাই ল'ব, কাৰণ মই সকলোবোৰ এক্সপ্লেইন কৰিলে ভিডিঅ'টো দীঘলীয়া হৈ যাব। গতিকে মই প্ৰথমতে আপোনালোকক বুজাই দিলোঁ পাব্লিক ডমেইনটো, এনেকৈ ধৰক ছেকেণ্ডটো চি চি বাই টু যে আছে, এইখন লাইচেন্সত কি হয় আপুনি শ্বেয়াৰ কৰিব পাৰে, ইয়াৰ এট্ৰিবিউশ্যন ৰিকুৱাৰ্ড আছে চাওক, এট্ৰিবিউশ্যন ৰিকুৱাৰ্ড টিক মাৰ্ক দিয়া আছে, তাৰমানে আপুনি অৰিজিনেল যিজন অনাৰ তেখেতক ক্ৰেডিট দিব লাগিব ভিডিঅ'টোত, নহ'লে আপোনালোকৰ কপিৰাইট অহাৰ চান্স থাকিব। আৰু কমাৰ্চিয়েল ইউজৰ কাৰণে ইউজ কৰিব পাৰে আৰু মডিফাই কৰিব পাৰে, চেঞ্জ কৰিব পাৰে, এনেকুৱা ধৰণৰ পাৰ্মিশ্যনবিলাক মানে ধৰণে পোৱা যায় চি চি বাইত। তেনেকৈ চি চি বাই এছ এছ আছে, বাই এন ডি আছে, চি চি বাই এন চি আছে, এনেকুৱা বিভিন্ন ধৰণৰ এট্ৰিবিউট আছে, এইবিলাক ধৰক বিভিন্ন ধৰণৰ এট্ৰিবিউট। বন্ধুসকল, আপোনালোকে ইয়াৰে ক্রিয়েটিভ কমন লাইচেন্সৰ এট্ৰিবিউটবিলাক বুজি পালে, আপোনালোকে যদি কিছুমানে যদি বুজা নাই ভালদৰে, যিসকল নতুন ইউটিউবাৰ তেওঁলোকে নুবুজিব পাৰে, গতিকে ভিডিঅ'টো দুবাৰমান আপোনালোকে মানে ৰিপিট কৰি পেলাই চাই ল'ব।
এতিয়া মই আপোনালোকক দেখুৱাম ধৰক ক্রিয়েটিভ কমাৰ্চৰ ষ্টেণ্ডাৰ্ড লাইচেন্স মানে ইউটিউবৰ কোড মানে আপোনালোকে দেখিব কেনেকৈ মানে চেক কৰিব লাগে কেনেকৈ এপ্লাই কৰিব লাগে মই এটা আপোনালোকক এতিয়া স্ক্ৰীন শ্বেয়াৰ কৰি আপোনালোকক দেখুৱাম গতিকে আহকচোন ভিডিঅ' বন্ধুসকল আমি এতিয়া স্ক্ৰীনশ্বটটোলৈ যাওঁ এয়া চাওক এতিয়া মই গুগল ক্ৰমত গৈ পেলাই ডেস্কটপ ছাইটলৈ গ'লোঁ ডেস্কটপ ছাইটলৈ গৈ মই ৱাইটি ষ্টুডিঅ'লৈ গৈছোঁ এইটো ৱাইটি ষ্টুডিঅ'ত চেনেল কণ্টেণ্ট পেজ হয় আপোনালোকে হয়তো সকলোৱে দেখিছে চেনেল কণ্টেণ্ট পেজলৈ আপোনালোকে আহিব লাগিব ইয়াতে আপোনালোকে সকলোবোৰ ভিডিঅ' দেখা পাব মই এটা ভিডিঅ' আপোনালোকক মই এতিয়া দেখুৱাম ক্ৰিয়েটিভ কমন লাইচেন্স কেনেকৈ চেক কৰিব লাগে মই ইয়াৰ কাৰণে ধৰক প্ৰথম ভিডিঅ'টো ল'ম ইয়াতে দেখিছে আপোনালোকে প্ৰথম ভিডিঅ'টো হাউ টু মেক এ প্ৰফেচনেল ল'গ' এইটোৱে মই লৈছোঁ চাওক ইয়াতে ইয়াতে অকণমান ক্লিক কৰি দিব লাগিব ক্লিক কৰিলে আপোনালোকে এটা পেঞ্চিল আইকন এটা দেখিব ইয়াতে ক্লিক কৰি দিব এডিটৰ কাৰণে হয় এইটো এইটোত আপোনালোকে ক্লিক কৰি দিব লাগিব ইয়াতে ক্লিক কৰিলে আপোনালোকে ধৰক ভিতৰত গ'লে দেখিব টাইটেল পেজটো আহি যাব টাইটেল ডেছক্ৰিপশ্যন সকলোবোৰ আহি যাব চাওক ইয়াতে ভিডিঅ' ডিটেইলছবিলাক আমি সাধাৰণতে ইয়াতে লিখোঁ অকণমান তলত গ'লে দেখিব আপোনালোকে থাম্বনেইলৰ অপশ্যন আছে থাম্বনেইলবিলাক দিয়ে ইয়াতে তাৰপিছত অকণমান আৰু তলত গৈ চাওক এই সকলোবোৰ অপশ্যন আপোনালোকে দেখিব টেগ টাইটেল ইয়াৰে অকণমান তলত আহিলে চাওক এই ইয়াতে মই আপোনালোকক দেখুৱাইছোঁ এয়া চাওক ইয়াতে লাইচেন্স এণ্ড ডিষ্ট্ৰিবিউচন বুলি যে দেখিছে ইয়াতে ক্লিক কৰি দিলে আপোনালোকে দেখিব ষ্টেণ্ডাৰ্ড ইউটিউব লাইচেন্স আৰু ক্ৰিয়েটিভ কমন এট্ৰিবিউচন এইটো বহুতেই ইম্পৰ্টেণ্ট ষ্টেণ্ডাৰ্ড ইউটিউব লাইচেন্সটো হৈছে আপোনালোকৰ এইটো পূৰা ৰেষ্ট্ৰিক্টেড হয় আপোনালোকৰ ভিডিঅ' কোনেও শ্বেয়াৰ কৰিব নোৱাৰে আপোনালোকে যদি ইউজ কৰে ক্ৰিয়েটিভ কমন মই অলৰেডি কৈছোঁ তেতিয়া সকলোৱে আপোনালোকৰ ভিডিঅ' শ্বেয়াৰ কৰিব এইটো মানে অনাৰ আপোনাৰ যদি ভিডিঅ'টোৰ অনাৰ আপুনি হয় তেতিয়াহ'লে আপুনি সকলোকে পাৰ্মিশ্যন দিব পাৰে ক্ৰিয়েটিভ কমন লাইচেন্সৰ দ্বাৰা যে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ ঠিক আছে তেতিয়া সকলোৱে ধৰক আপোনাৰ ভিডিঅ'টো সকলোৱে শ্বেয়াৰ কৰিব পাৰে তেতিয়া মানে কি হয় নিজৰে এটা মানে কি ব্ৰেণ্ড এটা ইমেজ এটা হয় মানে নিজে এনেকৈ বনাব পাৰি গতিকে ইয়াতে আপোনালোকে যদি বিচাৰে নিজাকৈ যে আপোনালোকে যদি ভিডিঅ'বোৰ ধৰক বিচাৰে যে মানুহে শ্বেয়াৰ কৰাটো তেতিয়াহ'লে আপোনালোকে ক্ৰিয়েটিভ কমন এট্ৰিবিউচন ক্লিক কৰি পেলাই আপোনালোকে ছেভ কৰি দিব তেতিয়া আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যনত লাইচেন্সৰ টাইপটো আপোনালোকে দেখি যাব তাতে মানে ক্ৰিয়েটিভ কমন লাইচেন্স বুলি তাতে সম্পূৰ্ণকৈ ব্লু কালাৰত আহি যাব গতিকে এনেকৈ আপোনালোকে ইয়াতে আহি ভিডিঅ'ৰ আপলোড কৰাৰ সময়ত আপোনালোকে চেঞ্জ কৰি ল'ব পাৰে এইখিনিতে মই আপোনালোকক এটা কথা ক'ব বিচাৰোঁ যে চাওক ক্ৰিয়েটিভ কমনটো হৈছে পাব্লিকলি ইউজ কৰিব পাৰে ঠিক আছে আপোনালোকৰ ধৰক অনাৰে আপোনালোকক ৰাইট দিছে যে তেওঁলোকৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰাৰ কাৰণে কিন্তু এটা উদাহৰণ মই দিব খুজিছোঁ যে মানুহে কিয় ক্ৰিয়েটিভ কমন ধৰক ভিডিঅ' শ্বেয়াৰ কৰে তেখেতে ধৰক নিজৰ ব্ৰেণ্ড এটা ইমেজ এটা মানে কি বঢ়াবলৈ ইমেজটো যাতে সকলোৱে তেওঁক চিনি পায় সেইকাৰণে মানে ধৰক বহুতো ডাঙৰ ডাঙৰ ক্ৰিয়েটৰে মানে ধৰক ক্ৰিয়েটিভ কমনৰ লাইচেন্সৰ দ্বাৰা পাৰ্মিশ্যনটো দিয়ে ভিডিঅ'বোৰ শ্বেয়াৰ কৰিবলৈ গতিকে এনেকুৱা এই ভিডিঅ'বোৰ কিছুমান যিবোৰ কমাৰ্চিয়েল পাৰ্পাছৰ কাৰণে হয় সেইবিলাক আপোনালোকৰ ধৰক ইউজ কৰিলে আপোনালোকৰ মনিটাইজ কৰি ল'ব পাৰে কিন্তু মই ভাবোঁ যে এনেকুৱা ভিডিঅ'বোৰ ধৰক আপোনালোকে যদি ইউজ কৰে মনিটাইজ কৰি মানে আপোনালোকৰ ধৰক বিশেষ ধৰণৰ কোনো লাভ নহ'ব কাৰণ উদাহৰণস্বৰূপে মই দিব খোজোঁ যে আপোনালোকে হয়তো সকলোৱে জানে যে সন্দীপ মহেশ্বৰীৰ কথা তেওঁ এজন মটিভেশ্যনেল স্পীকাৰ সন্দীপ মহেশ্বৰী তেখেতে সাধাৰণতে কি কৰে যেতিয়া ভিডিঅ'বোৰ বনায় তেওঁ সকলোকে পাৰ্মিশ্যন দিয়ে ঠিক আছে ক্ৰিয়েটিভ কমন লাইচেন্সৰ পাৰ্মিশ্যন দিয়ে যাতে সকলোৱে তেওঁৰ ভিডিঅ'বোৰ যিমান পাৰে শ্বেয়াৰ কৰে যাতে তেওঁৰ এটা মানে ব্ৰেণ্ড এটা মানে কি বনাব পাৰে ব্ৰেণ্ড এটা ইমেজ এটা যাতে সকলোৱে তেওঁক চিনি পায় সেইকাৰণে তেখেতে মানে পাৰ্মিশ্যনটো দিয়ে কিন্তু কি হয় যেতিয়া ধৰক আপুনি বেলেগ এটা চেনেলে যেতিয়া শ্বেয়াৰ কৰিব কিন্তু সেই চেনেলটোৰ নাম নহয় তেখেতৰ নামেই হ'ব সন্দীপ মহেশ্বৰীৰ নামেই হ'ব গতিকে তেনেকুৱা কথা এটা যিসকলে মানে ধৰক নিজা ইউটিউব চেনেল আছে গতিকে নিজে চিন্তা কৰিব লাগে কেনেকৈ এটা মানে ব্ৰেণ্ড এটা ধৰক বনাব পাৰি ইমেজ এটা মানে সকলোৰে আগত মানে বনাব পাৰি আনৰ ভিডিঅ' শ্বেয়াৰ কৰি ধৰক মোৰ মতে মানে একো লাভ নাই আপোনালোকৰ যদি ইচ্ছা আপোনালোকে ধৰক আনৰ ভিডিঅ' শ্বেয়াৰ কৰি আপোনালোকে চেনেল মনিটাইজ কৰিব পাৰে এইটো একো ডাঙৰ কথা নহয় কিন্তু কথাটো হ'ল আপোনালোকে ধৰক যদি এটা নিজা ব্ৰেণ্ড এটা বনাব খোজে গতিকে নিজা ভিডিঅ' বনাই আপোনালোকে মানে আপলোড কৰিব
গতিকে বন্ধুসকল, আশা করলো আপনাদের আজি ক্রিয়েটিভ কমন লাইসেন্স আর স্ট্যান্ডার্ড লাইসেন্স কি ইয়ার পার্থক্যটা ভালদরে বুঝি পালে। কিবা যদি ডাউট থাকে আপনাদের মোক কমেন্ট যোগেদি জানাব পারে, মই আপনাদের কমেন্টর রিপ্লাই দিবলৈ মই চেষ্টা করিম। আর সকলে যদি ভিডিওটি চাই ভাল পালে তাহলে প্লিজ লাইক শেয়ার কমেন্ট সাবস্ক্রাইব করে দিব বলে মই আশা রাখিলো। আর কোনোবাই যদি মোক ইনস্টাগ্রাম আর ফেসবুকত এটা ফলো করা নাই তেতিয়াহলে লিঙ্কটো ডেসক্রিপশনত মই দি দিছো, গতিকে সকলে মোক ফলো করে লব। কিবা যদি ডাউট থাকে আপনাদের মোক ইনস্টাগ্রামত সুধিব পারে। থ্যাংক ইউ ফর ওয়াচিং দ্য ভিডিও।